হেল্ল' বন্ধুসকল, মোৰ নাম ৰেকি আফ্ৰেডি। মোৰ চেনেল আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আপোনাৰ অসম পুলিচৰ বাবে বয়স হ'বনে নহয় আপুনি আজিয়ে চেক কৰিব পাৰিব। কেনেকৈ চেক কৰিব লাগে, ক'ত চেক কৰিব লাগে, এইটো ভিডিঅ'ত আপোনালোকক ডিটেইলি বুজাই দিম বা কেনেকৈ চেক কৰিব লাগে দেখাই দিম। যদি ভিডিঅ'টো ভালদৰে চাই সকলো গম পাই যাব, তাৰ আগতে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি ৰাখিব। যিহেতু মোক বহুতো ল'ৰা ছোৱালীয়ে কমেণ্ট কৰিছে, দাদা মোৰ ডেট অফ বাৰ্থটো আমুক আপুনি চেক কৰি দিয়কচোন যে মই অসম পুলিচত এপ্লাই কৰিব পাৰিম নে নোৱাৰিম, মোৰ বয়স বাঢ়ি গ'ল নেকি, মোৰ বয়স কমি আছে নেকি, এনেকৈ মোক বহুতে কমেণ্ট কৰি আছে। সেইকাৰণে এইটো ভিডিঅ' আপোনালোকলৈ আগবঢ়ালোঁ। এইটো ভিডিঅ'ত ষ্টেপ বাই ষ্টেপ দেখাই দিম যে কেনেকৈ আপুনি চেক কৰিব লাগিব। যিহেতু আৰু এটা কথা মই আপোনালোকক এতিয়াই কৈ লওঁ যে অসম পুলিচৰ যিটো বয়স কেলকুলেট কৰিব লাগে, যদি আমি নৰ্মেলি যিটো আমাৰ এজ কেলকুলেট কৰোঁ সেনেকৈ যদি এজ কেলকুলেট কৰে তেন্তেহ'লে আপোনাৰ বয়সটো নোলাব, ঠিক আছে। যিহেতু ইয়াতে অসম পুলিচৰ এটা নিৰ্দিষ্ট ডেট ধৰি দিয়া হৈছে যে এক জানুৱাৰী 2023লৈকে ধৰা হ'ব, 2023লৈকে আপোনালোকৰ বয়সটো কেলকুলেট কৰা হ'ব বুলি কৈছে। মানে 1 জানুৱাৰী 2023ৰ আগত যদিহে আপোনালোকৰ বয়স হৈছে তেন্তেহ'লে এপ্লাই কৰিব পাৰিব, বা যদিহে বয়সটো বাঢ়ি গৈছে তেন্তেহ'লে এপ্লাই কৰিব নোৱাৰে। তো এইটো কেনেকৈ কেলকুলেট কৰিম সেইটো মই ডিটেইলি দেখাই দিম, যদি ভিডিঅ'টো ভালদৰে চাই সকলো গম পাই যাব। কেলকুলেট কৰিম। এতিয়া আমি আহিছোঁ ইয়াতে, চাওক এটা কেলকুলেটাৰ উলিয়াইছোঁ। এই কেলকুলেটাৰটোৰ লিংকটো মই ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনত দি দিম, তাত ক্লিক কৰি ধুনীয়াকৈ আপোনালোকে অ'পেন কৰি ইয়াতে চাব পাৰিব, ঠিক আছে। ইয়াতে যদি আপোনালোকে এজ কেলকুলেট কৰে, এজ কেলকুলেট কৰিলে নোলাব, ঠিক আছে। চ' এইটোতে আপোনালোকে চাব লাগিব, এইটো হৈছে ডেট কেলকুলেটাৰ, ঠিক আছে। চ' ইয়াতে এতিয়া আমি কেনেকৈ কেলকুলেট কৰিব লাগিব, এইটো যিটো ষ্টাৰ্ট পইণ্ট আছে, এই ষ্টাৰ্ট পইণ্টত আপোনাৰ নিজৰ ডেট অফ বাৰ্থটো, যিটো আপোনাৰ জন্ম তাৰিখটো, সেইটো দিব, ঠিক আছে। এইখিনি জেগাত আপোনালোকৰ মাহটো দিব, এইখিনি জেগাত তাৰিখটো দিব, আৰু এইখিনি জেগাত চনটো দিব। তাৰপিছতে এইটো এণ্ডিং, এই এণ্ডিংটোত আপোনালোকে কি দিব লাগিব জানেনে? এই এণ্ডিংটো এতিয়া ধৰক মই এটা কেলকুলেট কৰি দেখাই দিছোঁ। ধৰক এতিয়া মোৰ ভাইটিটোৰ কথাই কৈছোঁ, ইয়াতে মোৰ ভাইটিৰ জন্ম হৈছিলে আগষ্ট মাহত আৰু তেওঁ ডেটটো আছিলে 15 তাৰিখ, ঠিক আছে। এতিয়া যদি মই চাওঁ ইয়াৰ তাৰ জন্ম ডেট অফ বাৰ্থটো আছিলে 1998 আছিলে, ঠিক আছে। মোৰ ভাইটিৰ জন্মৰ যিটো তাৰিখটো হ'ল এইটো, ঠিক আছে। তো এনেকৈ আপোনালোকৰ নিজৰ জন্ম তাৰিখটো এনেকৈ ওপৰত লিখিব। তাৰপিছতে ইয়াতে আপোনালোকে দিব লাগিব যিহেতু অসম পুলিচে যিটো ডেট ধৰি দিছে, ধৰক আমাৰ অসম পুলিচে ডেট ধৰিছে 1 জানুৱাৰী, আপোনালোকে ইয়াত দিব জানুৱাৰী মাহৰ এক তাৰিখ আৰু 2023, এইটো যিটো ডেটটো এইটো আপোনালোকে এইটো ধৰিব লাগিব, ঠিক আছে। 1 জানুৱাৰী 2023 এইটো আপোনালোকে ধৰিব লাগিব আৰু এইখিনি জেগাত আপোনালোকৰ নিজৰ ডেট অফ বাৰ্থটো দিব, ঠিক আছে। তাৰপিছতে এইডোখৰ জেগাটো ক্লিক কৰি দিব, মানে ইয়াতে এটা যিটো একদিনটো সেইটো কাউণ্ট হৈ যাব তেতিয়া। চ' তাৰপিছতে এতিয়া আমি এইখিনি জেগাত কেলকুলেটত ক্লিক কৰিম, চাওক। চ' ইয়াতে কেলকুলেটত যেতিয়া মই ক্লিক কৰি দিছোঁ, ক্লিক কৰাৰ লগত লগত আপোনাৰ কিমান বছৰ হৈছে সেইটো বস্তু ওলাই যাব, ঠিক আছে। চ' ইয়াত এতিয়া চাওক যে মোৰ ভাইটি কিমান বয়স হৈছে, 24 বছৰ 4 মাহ 18 দিন, মানে ভাইটিয়ে এপ্লাই কৰিব পাৰিব। যিহেতু আমাৰ জেনেৰেলৰ বাবে বয়স দিছে 18 বছৰৰ পৰা 25 বছৰ দিয়া হৈছে, ঠিক আছে। 18 বছৰৰ পৰা 25 বছৰ দিয়া হৈছে জেনেৰেলৰ বাবে। আৰু এটা কথা, যিহেতু পোষ্ট ৱাইজ এজ লিমিটটো বেলেগ বেলেগ হয়, চ' সেইটো বস্তু আপোনালোকে চাই ল'ব যে আপুনি এপ্লাই কৰিব পাৰিবনে নোৱাৰে। যিহেতু আৰু এটা কথা কওঁ, চাওক ইয়াতে ধৰক এতিয়া মই যদি নৰ্মেলি বয়সটো উলিয়াওঁ যে এনেকৈ ধৰক এতিয়া আপুনি উলিয়াইছে, ধৰক আপুনি এজন এছ টি ল'ৰা, আপুনি বয়সটো উলিয়াইছে যে আপোনাৰ বয়সটো এইটো ডেট অফ বাৰ্থটো মাৰিলে, তাৰপিছত আপুনি সেই ডেটটো মাৰিলে 1 জানুৱাৰী 2023টো মাৰিলে, মাৰাৰ পিছত আপোনাৰ বয়সটো ওলাল 24 বছৰ 4 মাহ 18 দিন, ঠিক আছে। চ' ইয়াতে যিহেতু এতিয়া মোৰ 24 বছৰ 4 মাহ 18 দিন, ধৰক কেতিয়াবা এনেকুৱা হৈ যাব যে আপোনাৰ 26 বছৰ ওলাল বা 27 বছৰ ওলাই গ'ল, ঠিক আছে, তেতিয়া আপুনি এপ্লাই কৰিব পাৰিব নোৱাৰে। যিহেতু ইয়াতে পোষ্টবোৰত কি হয়, আমাৰ বয়সটো জেনেৰেলি কি হৈছে 18 বছৰৰ পৰা 25 বছৰ দিয়া হৈছে জেনেৰেল বয়স, কিন্তু তাৰ লগত এছ টি এছ টি যে 5 বছৰ পাব, তেওঁলোকে যে 30লৈকে পাব, সেইকাৰণে আপোনাৰ যদি 27 বছৰ হয় তেন্তেহ'লে আপুনি এই পোষ্টত এপ্লাই কৰিব পাৰিব, ঠিক আছে। সেইটো বস্তু আপোনালোকে মনত ৰাখিব, হয়তো বহুত ল'ৰা ছোৱালী কনফিউজনত থাকিব পাৰে, সেইকাৰণে মই কথাখিনি কৈ দিছোঁ, ঠিক আছে। মানে পোষ্ট ৱাইজ এজ লিমিট বেলেগ বেলেগ, সকলো পোষ্টত এজ লিমিটটো ছেম নহয়। যেনেকৈ কামাণ্ডত এতিয়া 20 বছৰৰ পৰা 24 বছৰ কামাণ্ডত জেনেৰেলৰ বাবে, আৰু যদি চাওঁ এ বি ইউ বিত হ'ল 18 বছৰৰ পৰা 25 বছৰ জেনেৰেলৰ বাবে। সেনেকৈ এটা এছ আই পোষ্টত আছে 18 বছৰৰ পৰা ধৰক 26 বছৰলৈকে আছে, যিটো আমাৰ ইউ বি এছ আই। ঠিক তেনেকৈ প্ৰত্যেকটো পোষ্টৰ অনুসৰি আমাৰ বয়সটো বেলেগ বেলেগ, সেইকাৰণে আপোনালোকে ভালদৰে বয়সটো কেলকুলেট কৰিব। আৰু বয়সটো কেনেকৈ কেলকুলেট কৰিব লাগে মই নিশ্চয় আপোনালোকক দেখাই দিলোঁ, সেনেকৈ আপোনালোকে কেলকুলেট কৰক। মই লিংকটো ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনত দি দিছোঁ, তাত ক্লিক কৰি ধুনীয়াকৈ আপুনি নিজৰ বয়সটো কেলকুলেট কৰি এতিয়াই চাব পাৰিব যে আপুনি অসম পুলিচৰ বাবে এপ্লাই কৰিব পাৰিবনে নোৱাৰে, ঠিক আছে। তো গাইজ, যদি মোৰ ভিডিঅ'টো ভাল লাগিলে ভিডিঅ'টো লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব। ভিডিঅ' চোৱাৰ বাবে ধন্যবাদ। জয় হিন্দ।